নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ জব ডেইলী আন এটা ভিডিঅ'লৈ। আৰু কেন্দ্ৰীয় বিদ্যালয়ৰ তৰফৰ পৰা প্ৰায় 13,404টাকে পদ মুকলি কৰা হৈছে আৰু অসমত প্ৰতিজন ল'ৰা ছোৱালীয়ে ইয়াতে আবেদন কৰিব পাৰিব। এই ভিডিঅ'টোত আমি তাৰ বিষয়ে সবিশেষভাৱে আলোচনা কৰিম, কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে আমাৰ জব ডেইলী ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। তো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কেন্দ্ৰীয় বিদ্যালয় সংগঠনৰ ফালৰ পৰা দেশৰ বিভিন্ন কেন্দ্ৰীয় বিদ্যালয়সমূহত শিক্ষক আৰু অনাশিক্ষকৰ 13,404টা পদ পূৰণ কৰাৰ অৰ্থে যোগ্য প্ৰাৰ্থীৰ সন্ধান কৰা হৈছে। আৰু পদকেইটাৰ ভিতৰত প্ৰশিক্ষিত স্নাতক শিক্ষক, স্নাতকোত্তৰ শিক্ষক, প্ৰাথমিক শিক্ষক, অধ্যক্ষ, উপাধ্যক্ষ, সংগীত শিক্ষক, লাইব্ৰেৰিয়ান আৰু জুনিয়ৰ ছেক্ৰেটৰিয়েট এছিষ্টেণ্ট অন্যতম। প্ৰকাশিত বিজ্ঞাপন অনুসৰি পদসমূহ হৈছে সহকাৰী আয়ুক্ত 52টা, অধ্যক্ষ 239, উপাধ্যক্ষ 203, স্নাতকোত্তৰ শিক্ষক 1409, প্ৰশিক্ষিত স্নাতক শিক্ষক 3176, প্ৰাথমিক শিক্ষক 6414টা, প্ৰাথমিক সংগীত শিক্ষক 303, লাইব্ৰেৰিয়ান 355, বিত্ত বিষয়া 6টা, সহকাৰী অভিযন্তা চিভিল 2টা, এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ 156টা, ছিনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট 322, জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট 702, হিন্দী অনুবাদক 11টা, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 54টা। এই পদসমূহৰ বাবে আগ্ৰহী আৰু অৰ্হতাসম্পন্ন প্ৰাৰ্থীয়ে অহা 26 ডিচেম্বৰৰ ভিতৰত পোৱাকৈ অনলাইন জৰিয়তে আপোনালোকে আবেদন কৰিব লাগিব। আৰু অনলাইন আবেদন কৰাৰ যিটো অফিচিয়েল ৱেবছাইট আছে বা লিংক আছে, তাত লিংক আমাৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব। তাৰ জৰিয়তে আপোনালোকে অনলাইন মাধ্যমেৰে আবেদন কৰিব পাৰিব। আৰু সবিশেষভাৱে এই এডভাৰ্টাইজমেণ্টটোৰ বিষয়ে জানিবলৈ হ'লে আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট, সেইটোৰ লিংক আমাৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব। তাৰ জৰিয়তেও আপোনালোকে সবিশেষভাৱে জানিব পাৰিব। আৰু পদসমূহৰ বিপৰীতে শিক্ষাগত অৰ্হতা ভিন্ন ধৰণৰ। শিক্ষাগত অৰ্হতাৰ পৰা আৰম্ভ কৰি অভিজ্ঞতা আৰু বয়সসমূহ যাৱতীয় তথ্য পাতিৰ বিষয়ে জানিবলৈ ইচ্ছুক প্ৰাৰ্থীয়ে ৱেবছাইটৰ সহায় ল'ব পাৰে। সাধাৰণ শ্ৰেণী OBC EWS প্ৰাৰ্থীয়ে 1000টকাকৈ আবেদন মাচুল দিব লাগিব। আন শ্ৰেণীৰ প্ৰাৰ্থীৰ আবেদন মাচুল শূন্য। কেন্দ্ৰীয় বিদ্যালয় সংগঠনৰ হৈ যুক্তিয়া আয়ুক্ত প্ৰশাসনগৰাকীয়ে শিক্ষক অনাশিক্ষকৰ পদৰ বাবে প্ৰাৰ্থী বিচাৰি ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ কৰিছে। তো বিজ্ঞাপনটো আপোনালোকে স্ক্ৰীণত ইতিমধ্যে দেখিছে। আৰু সবিশেষ জানিবলৈ হ'লে যিটো অফিচিয়েল ৱেবছাইট আছে, সেইটো আমাৰ লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব। তাৰ জৰিয়তে আপোনালোকে সবিশেষভাৱে জানিব পাৰিব। তো এইখিনি আছিল আজিৰ ভিডিঅ'টো। আশা ৰাখিছোঁ আপোনালোকে উপকৃত হৈছে। অনাগত দিনতো এনেকুৱা ভিডিঅ' লাভ কৰিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।